বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টিত জানিম কি কি বস্তু একেলগে খালে চৰ্মৰ ৰোগ হয় বা ছালৰ ৰোগ হয় আৰু খালেও কিমান ঘণ্টা সময়ৰ পিছত খাব লাগে তাৰে বিষয়ে আমি বহুতো বস্তু খাওঁ একেলগে কিন্তু আমি নাজানো যে একেলগে যদি খোৱা যায় তেন্তে আমাৰ স্বাস্থ্য বা আমাৰ শৰীৰৰ বহুতো ক্ষতি কৰিব পাৰে যাৰ বাবে আমাৰ শৰীৰৰ সতীও হয় কিন্তু আমি গম নাপাওঁ যে কিহৰ কাৰণে ক্ষতি হৈছে আজি মই আপোনালোকক এই ভিডিঅ'টিত কি কি বস্তু একেলগে খালে আপোনালোকৰ চৰ্ম ৰোগ হ'ব পাৰে তাৰে বিষয়ে ক'ম আহক তেন্তে বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ আৰু সেই বস্তুৰ বিষয়ে জানো যি বস্তু একেলগে খালে চৰ্ম ৰোগ হয় এক নম্বৰতে তিতাকেৰেলা আৰু কল তিতা কেৰেলা আৰু কল কেতিয়াও একেলগে খাব নালাগে আপোনালোকে তিতা কেৰেলা আঞ্জা হোৱা পিছত যদি কল খাই দিয়ে তেন্তে আপোনালোকৰ চৰ্ম ৰোগ হ'ব তিতা কেৰেলা হোৱাৰ আঠ ঘণ্টাৰ পিছতহে কল খাব লাগে কেতিয়াও আপোনালোকে তিতা কেৰেলা আৰু কল আপোনালোকে একেলগত নাখাব বা তিতা কেৰেলাৰ আঞ্জা ভাজি খোৱাৰ পিছত আপোনালোকে কল নাখাব কমেও আঠ ঘণ্টা সময়ৰ পিছতহে আপোনালোকে খাব নহ'লে আপোনালোকৰ চৰ্মৰোগ হ'ব পাৰে দ্বিতীয়তে দৈ আৰু নেমু দৈ আৰু নেমু কেতিয়াও একেলগত খাব নালাগে যদি খোৱা যায় তেন্তে চৰ্মৰোগ হোৱাৰ আকাংক্ষা থাকে এনেও চাবচোন দৈ আৰু যদি নেমু মিহলা এনেও গাখীৰ ফাটি যায় হয়নে নহয় গাখীৰটো যদি নেমু দিওঁ তেন্তে ফাটি যায় ঠিক তেনেদৰে দৈ আৰু নেমু যদি একেলগা মানে খোৱা যায় তেন্তে চৰ্মৰোগ হ'ব পাৰে তৃতীয়তে মাছ আৰু গাখীৰ যদি মাছ আৰু গাখীৰো একেলগত খোৱা যায় তেন্তেও চৰ্মৰোগ হ'ব পাৰে বা আপোনালোকৰ হ'ব সেইকাৰণে আপোনালোকে কেতিয়াও তিতা কেৰেলা আৰু কল একেলগত দৈ আৰু নেমু একেলগত মাছ আৰু গাখীৰ একেলগত কেতিয়াও নাখাব যদি খায় তেন্তে আপোনালোকৰ চৰ্মৰোগ হ'ব পাৰে গতিকে এই ভিডিঅ'টিত আমি জানিলোঁ কি কি বস্তু একেলগে খালে চৰ্মৰোগ হ'ব পাৰে আজিৰ পৰা আপোনালোকে এই ভুলটো নকৰিব কেতিয়াও আপোনালোকে এনেদৰে নাখাব নহ'লে আপোনালোকৰ চৰ্মৰোগ হ'ব পাৰে গতিকে এয়া আছিলে কি কি বস্তু একেলগে খালে চৰ্মৰোগ হ'ব পাৰে যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ